আৰু আমি ৰাজ্য ভিন্ন প্ৰান্তৰ পৰা মহাসপ্তমীৰ পৰিৱেশ দেখুৱাই আছো আৰু এবাৰ আমি কৈছো বিশ্বনাথলৈ বিশ্বনাথৰ পৰা পৰিৱেশ দেখুৱাব আমাৰ ছিনিয়ৰ ব্যুৰো চিফ হেমন্ত শইকীয়া আৰু বিশ্বনাথ চাৰিআলিত দেখা গৈছে যে ৰাইজৰ মাজত যি দুৰ্গা পূজা বুলিবলৈ ব্যাপক উৎসাহ উদ্দীপনা আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ বিশ্বনাথৰ যি মধ্য শান্তিপুৰ সেই মধ্য শান্তিপুৰ পূজা মণ্ডপত আৰু তাৰ পাছত শান্তনে দেখাইছে যে অসমীয়াৰ স্বাভিমান যি গামোচা সেই গামোচাৰে এই যি পূজা মণ্ডপ নিৰ্মাণ কৰা হৈছে আৰু আটক ধুনীয়াকৈ অসমীয়াৰ যি স্বাভিমান সেই স্বাভিমানেৰে এই গামোচাৰে এই পূজা মণ্ডপ নিৰ্মাণ কৰা পৰিলক্ষিত হৈছে আৰু যিসকল ইয়াৰ কৰ্মকৰ্তা আছে সেই কৰ্মকৰ্তাসকলৰ লগতো আমি কথা পাতিবলৈ চেষ্টা কৰিম এয়া হৈছে বিশ্বনাথৰ যি মধ্য শান্তিপুৰ সেই মধ্য শান্তিপুৰ যে পূজা মণ্ডপ সেই পূজা মণ্ডপৰ দৃশ্য আমি নিউজ লাইভৰ দৰ্শকসকলক দেখুৱাইছোঁ এয়া দেখিবলৈ পাইছে আপোনালোকে অসমীয়াৰ স্বাভিমান গামোচাৰে অতি সুন্দৰকৈ এই পূজা মণ্ডপ ব্যতিক্ৰমী ৰূপত এই পূজা মণ্ডপ নিৰ্মাণ কৰা হৈছে আৰু এই মুহূৰ্তত এই পূজা মণ্ডপত যে ঢাকিয়ে ঢাক বজাই আছে আৰু তাৰ দৃশ্য আমি প্ৰথমতে আপোনালোকক দেখুৱাইছোঁ মধ্যপ শান্তিপুৰ যি পূজা মণ্ডপ সেই পূজা মণ্ডপত এই মুহূৰ্তত দেখা গৈছে যে মহিলাসকলৰ যি বেলুন ফুলোৱা এই বেলুন ফুলোৱা প্ৰতিযোগিতা চলি আছে আৰু তাৰ দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিম এয়া বিশ্বনাথৰ যি মধ্য শান্তিপুৰ যি পূজা মণ্ডপ সেই পূজা মণ্ডপৰ দৃশ্য দেখুৱাইছোঁ আৰু বেলুন ফুলোৱা প্ৰতিযোগিতা চলি আছে আমি সেই প্ৰতিযোগিতা চাব বিচাৰিম এয়া কেৰা বছৰ শান্তনে দেখুৱাইছে এয়া বিশ্বনাথৰ যি মধ্য শান্তিপুৰ সেই মধ্য শান্তিপুৰৰ পৰা আপোনালোকক আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ আৰু মহিলাসকলৰ লগত আমি কথা পাতিবলৈ আমি চেষ্টা কৰিম যে এক ব্যতিক্ৰমী প্ৰতিযোগিতা এক ব্যতিক্ৰমী প্ৰতিযোগিতা দেখা গৈছে বেলুন ফুলোৱা কিমান মহিলা অংশগ্ৰহণ আমি বহুত মহিলা ইয়াত অংশগ্ৰহণ কৰি আছোঁ এইটো বিশেষ আকৰ্ষণ আমাৰ বেলুন ফুলোৱা প্ৰতিযোগিতা এইবাৰ প্ৰথম এইটো আমি পাতিছোঁ বহুত চবে মানে আনন্দ উৎসাহেৰে এইটো পালন কৰি আছোঁ বহুত ভাল লাগিছে কিমান মহিলা অংশগ্ৰহণ প্ৰায় 25-30 গৰ মহিলা হ'ব আমি পোনপটীয়া কৈ এতিয়া আমি ফুলাম এতিয়া আমি পোনপটীয়া কৈ নিউজ লাইভৰ দৰ্শকসকলক আমি দেখুৱাম এই যে মধ্য শান্তিপুৰ যে পূজা সমিতি সেই পূজা সমিতিৰ এই আপোনাৰ এয়া কোনে আগতে বেলুন ফুলাব পাৰে তাৰ এয়া প্ৰতিযোগিতা চলিছে এয়া মধ্য শান্তিপুৰৰ যিসকল মহিলা বিশ্বনাথৰ মধ্য শান্তিপুৰৰ যিসকল মহিলা সেই মহিলাসকলে এই যি প্ৰতিযোগিতা সেই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে আমি তাৰ দিছোঁ বহু ইয়াত প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে সকলোৰে মাজত আনন্দ উৎসাহ দেখিবলৈ পোৱা গৈছে আৰু মই শান্তনু পুনৰ যি ঢাকিসকলে যি ঢাক বজোৱা যি কম্পিটিটৰ ঢাক বজোৱা সেই দৃশ্য দেখুৱাবলৈ গৈছোঁ এয়া অসমৰ ইয়াৰ স্বাভিমান গামোচাৰে এই যি পূজা মণ্ডপ নিৰ্মাণ কৰা হৈছে আৰু তাৰ দৃশ্য দেখুৱাইছোঁ আৰু ঢাকিৰে ঢাকৰ শব্দত মুখৰিত হৈ পৰিছে পূজা মণ্ডপ